ঢাক বাজা কাশর বাজা উলু দে আর শাখ বাজা বছর পরে আবার এলো মাঝে পুজো পুজো গন্ধ নিয়ে নতুন গানের ছন্দ নিয়ে শারদীয় খুশিতে মন নাচে এলো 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 মা দুর্গা যা দেবী সর্বভূতেষ বিষ্ণু মায়েতি শক্তিতা যা দেবী সর্বভূতেষ বিষ্ণু মায়েতি শক্তিতা নমস্তস্যৈ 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 দুর্গা পূজার এতিয়া উখল মাখল পরিবেশ রাজ্যজুড়ি আর একদর গহপুরের যে গমিরি মিল বজার আছে তাতো ব্যাপক আয়োজন চলিছে এবার বিশেষ করে ইয়াত এবার 100 ফুট উচ্চতার রাবণ বধৰো কার্যসূচী হাতত লওয়া হয়েছে আর বিশেষভাবে ইয়াত মীনা বজার ইতিমধ্যে অনা হয়েছে আর মীনা বজার লৈ ব্যাপক উৎসাহ উদ্দীপনা দেখবলৈ পোৱা গেছে কণ কণ শিশু সকলকে ধৰি বয়োজ্যেষ্ঠ লোকলৈকে সকলোৰে মাজত এবার দুর্গা পূজার এক ব্যাপক উৎসাহ দেখবলৈ পোৱা গেছে গহপুর মেল বজাৰত মূলত মেল বজাৰ অঞ্চলত মেল ঘাট যি আছে গমিৰি ঘাট ইয়াত যেহেতু দেবী বিসর্জন দিয়া হয় সেই ঘাটৰ সমীপত থকা এখন খেলপথাৰত এইবাৰ বিভিন্ন কাৰ্যসূচী হাতত লৈ ইয়াত যি পূজা উদযাপন সমিতি আছে তেখেতসকলে এইবাৰ দুৰ্গা পূজা আয়োজন কৰিছে মই প্ৰথমতে দুৰ্গা পূজাৰ সমিতি এগৰাকী বিষয়ভাৱে চলাইছোঁ এই পেণ্ডেলটো ইতিমধ্যে আটক ধুনীয়াকৈ সজাই তুলিছে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিহৰ আহিত সজাইছে আমি জানিবলৈ চেষ্টা কৰিম আৰু কি কি আনুষংগিক এইবাৰ দুৰ্গা পূজাক লৈ অনুষ্ঠান ইয়াৰ সময় জানিব বিচাৰিম মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব কেনেধৰণৰ প্ৰস্তুতি নমস্কাৰ ইয়াত আয়োজন পোন প্রথমবারের কারণে হয়েছে আমার ইয়াত আমি যি ভাবিছিলোঁ আৰু লগতে আমার প্রশাসনের বিষয়েও ভাবিলে আর সহায় সহযোগ প্রশাসনের পৰাও আহিলে আমি এবার 101 ফুটের রাবণ বধ হব দশমী দিনাখন আৰু যোৱা কালির পর আমার ইয়াত মীনা বজারও আরম্ভ হয়ে গেল আর সমূহ রাইজক ইয়াত অংশগ্রহণ করবর কারণে আমার অনুরোধ থাকিল অন্যান্য তেনেকুৱা বিশেষ একো নাই সাংস্কৃতিক অনুষ্ঠান আছে আপোনাৰ দুৰ্গা পূজাৰ পিছৰ পৰাহে হ'ব মানে আইনাম বিয়ানাম দিহানাম আৰু দলি দলি ইত্যাদি ইত্যাদি পূজাগীনত কি হ'ব পূজাগীনত দলি দলি হ'ব আৰু গান নাচ গান তেনেকুৱা থাকিব আৰু ৰাৱণ বধ ৰাৱণ বধ হ'ব দশমী দিনাখন হ'ব হয় ৰাৱণ 101 ফুট আৰু আমাৰ এই গোটেই মানে পূজাখনৰ মানে পাতিবৰ কাৰণে উৎসাহ দিছে গহপুৰ মহকুমাৰ মহকুমাধিপতি দীপন বৰ্মন প্ৰশাসনৰ জৰিয়তে হয় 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 প্ৰশাসন বিশেষভাৱে একদম জড়িত আৰু কিবা বজাৰ আদি বজাৰ হ'ব ইয়াত মেলা হ'ব আৰু মীনা বজাৰো বহুত মেলা আৰু আমাৰ ইয়াৰ পৰা দৈমালু গহপুৰ বিশ্বনাথ চাৰি ইত্যাদি ইত্যাদি জেগাৰ পৰা বহুতখিনি বেপাৰী বাজেট কিমান বয়বহুল বাজেট 20 লাখৰ ওচৰাচুৰি হৈ যাব নিশ্চয় আমি পেণ্ডেলটো পুনৰ দেখাইছোঁ প্ৰায় 20 লাখৰ ওচৰাচুৰি বাজেট হৈছে আৰু বিশেষকৈ গহপুৰ মহকুমা প্ৰশাসনৰ বিশেষ তৎপৰতাত এইবাৰ গমিৰি মেলঘাট যি আছে তাত এই দুর্গা পূজা ব্যাপক আয়োজন চলিছে ইতিমধ্যে মীনা বজাৰো আৰম্ভ হৈছে বুলি উল্লেখ কৰিছে আৰু বিশেষকৈ এবাৰ আকৰ্ষণ হৈছে মূল আকৰ্ষণ হৈছে 101 ফুট উচ্চতাৰ ৰাৱণ বধৰ কাৰ্যসূচী মূলত এবাৰ প্ৰথমবাৰৰ বাবে গহপুৰৰ মেলঘাট যি আছে মেল বজাৰত আয়োজন কৰা হৈছে আৰু তাক লৈ ব্যাপক উৎসাহ উদ্দীপনা ৰাইজৰ মাজত দুর্গা পূজাক লৈ দেখিবলৈ পোৱা গৈছে ঢাক বাজা কাশৰ বাজা উলু দে আৰু শাখ বাজা বছৰ পৰে আবাৰ এলো মাজে পূজো